এখন আজি পৰা বাংলাৰ নাম বনৰ পক্ষী বনৰ পক্ষী আৰু বন্ধুক বহুত আছে কমেন্ট কৰিলে মই কৈছিল যে BS4 আৰু BS6 ৰ মাজত পার্থক্য ন বিয়া কিনো পার্থক্য আছে হেতে কনফিউজ হয় তো হিংগাল মহ হিংগাল এফালে নাই আৰু এখন টিকাছ টিকাছটাও নাই মানে টিকাছটা ৱাইড লু হা লুকটো এখন আছে কি অলপমান মডিফিকেশন দিয়া তো অলপমান মানে ৰেপিং শেপিং মাৰি থোৱা এফালে হেণ্ডেল চেণ্ডেল মানে হেণ্ডেল বাৰ চেঞ্জ কৰা আৰু এখন আছে কি একেবাৰে অৰিজিনেল এখন মানে জন্মগত এখন আছে কি জন্মগত তো আপোনালোকে এফালে দেখোঁতে গম পাইছে কিমানখিনি মানে ক'ব গ'লে কিমানখিনি মানে চেঞ্জ হৈ গ'ল গম পাইছে দেখোঁ দে হয় নাই হে গাইজ ৱেলকাম টু মাই চেনেল আৰু কি খবৰ আপোনালোকৰ আৰু কালি মানে ভিডিঅ'টো দিওঁতে অলপমান দেৰি হ'ল কাৰণ কি সদায় মই ৰাতিপুৱা ভিডিঅ' আপলোড কৰোঁ কালি ভিডিঅ'টো মানে অলপমান দেৰিকৈ দিলোঁ মানে পাছবেলা দিলোঁ আৰু আজি মোৰ বাইকখন যিহেতু মানে পূৰা ঘেগেলা বনি গ'ল সেইটো কাৰণে আজি অলপমান চাৰ্ভিচিং নিমগৈ আৰু এইফালে পেহীতে মানে ক'ৰবাত যাবলৈ বিয়া চিয়া ক'ৰবাত খাবলৈ ওলাইছে চাগে দেই ক'ত পেহীদেউ লং চালকে বিয়া আছে নেকি এনেই নেকি মানে পেহীদেউৰ লগত ক'ব গ'লে যে না হালধীয়া মানে হালধীয়া ড্ৰেছখিনি মানে পূৰা শ্বুট কৰে কাৰণ কি বগা মানুহৰ লগত মানে হালধীয়া যিকোনো মানে যিকোনো ড্ৰেছ মানে বগা হ'লে মানে হালধীয়া মানে শ্বুট কৰেই আৰু মোৰ লগত মানে মই হালধীয়া এটা পিন্ধিছোঁ বাৰু কাৰণ মোৰ লগত বাৰু শ্বুট নকৰে বাৰু তথাপি ইয়াক পিন্ধিছোঁ আৰু উপায় নাই হয় নাই আৰু এতিয়া মানে সময়টো হৈ গ'ল কি 3:30 বাজিলে আৰু অলপমান টাইম আছে তাৰপৰা আন্ধাৰ হ'বগৈ তো আন্ধাৰ হোৱাৰ আগতে মোৰ বাইকখন মানে অলপমান চাৰ্ভিচিং দিয়া হ'বগৈ আৰু যিহেতু মানে টাইমত যদি চাৰ্ভিচিং দিয়া হয় তেতিয়া বাইকখন অলপমান ঠিক থাকে মানে যিমান মানে উল্টা পুল লাগে খালে বামে চলালোঁ যদি টাইমত যদি চাৰ্ভিচিং দিয়া হয় তেতিয়া অলপমান বাইকখন মানে বেছি দিনলৈকে জীয়াই থাকে মানে লাষ্টিং বোলা বস্তুটো কয় আৰু যিহেতু মোৰ বাইকখন অলপমান মানে ঘেগেলি বান্ধিলে সেইকাৰণে ঘেগেলি হৈ গ'ল সেইটো কাৰণে আজি চাৰ্ভিচিং দিয়া হ'বগৈ আৰু যিমানটোত মানে চাৰ্ভিচিং দিব দিয়া আছিলে অলপমান টাইমটো পাৰ হৈ গ'ল এতিয়ালৈকে চলিলে মোৰ বাইকখন 3 মাহত 9,278 কিলোমিটাৰ মানে 3 মাহত যদি ইমানখিনি যদি চলিলে তেন্তে যদি এবছৰমান যদি চলোৱা হয় তেন্তে 1,00,000 হৈ যাব নেকি অঁ 1,00,000 কিলোমিটাৰ হৈ যাবচোন মানে গোটেই পৃথিৱীখন মানে চকৰ মানে গোটেই পৃথিৱীখন ঘূৰা নিচিনা হৈ থাকিব এবছৰমান ভিতৰত তো যি কি নহওক মানে এতিয়া ওলাই যাওঁ আৰু অলপ পিছত মানে দিনত যিহেতু মানে পূৰা খাটাৰ ৰ'দ দিয়া আৰু গধূলি হ'লে মানে বহুত ঠাণ্ডা হৈ যায় মানে বুজিলে নে বাইক চলাই সিহঁতে মানে বহুত কষ্ট পাই যায় সেইটো কাৰণে অলপমান মানে কিবা উম লগা মানে জেকেটটি পিন্ধি লৈছোঁ আৰু জেকেট নহয় এইটো আচলতে ছাতে হয় বাৰু কিন্তু অলপমান গৰমৰ পৰা মানে বচায়ো দিয়ে তো এতিয়া বেছি দেৰি ৰখি নাথাকোঁ মানে বেছিকৈ লিলিমা কৰি নাথাকোঁ ঘৰত সেইটো কাৰণে এতিয়া ওলাই যাওঁ আৰু বাইকখন মানে এতিয়ালৈকে ডিলাৰত মানে মিথুদাহঁতে মোৰ বাইকখন যেতিয়া মানে মডিফাই কৰিলোঁ মডিফাই কৰা মানে এইবোৰ ৰেপিং কৰাৰ পাছত হেণ্ডেল চেঞ্জ কৰাৰ পাছত মানে কোনো সিহঁতে চলাই পোৱা নাই আৰু বহা মানে মিথুদাহঁতে ফোন কৰিছে চলাই চাওঁ চলাব মন গৈছে কৈছিলে তো আজি সিহঁতক মানে বাইকখন চাৰপ্ৰাইজো দিমগৈ আৰু লগতে চাৰ্ভিচিঙো মানে আৰু লগতে চাৰ্ভিচিঙো দিম আৰু বহুতে যে কৈ আছিলে যে BS4 আৰু BS6 মানে পাৰ্থক্য কি সুধি আছিলে ন তো BS4 আৰু BS6 মানে বাইকৰ মানে পাৰ্থক্যটো আজি তাত ডিলাৰত গৈ কিনে আপোনালোকক কমগৈ আৰু বহুতে আচলতে কনফিউজ হৈ থাকে ন যদি নতুন প্ৰজন্ম যদি কোনোবা যদি এখন বাইক ল'ব যায় তেতিয়া মানে আগৰ বাইকখিনি ভাল বুলি কয় তো সিহঁতে মানে কনফিউজ হৈ যায় যে BS6 বেয়া যদি নতুনকৈ কেলে মানে বনাই বুলি ভাবে ন তো পাৰ্থক্যনো কি আপোনালোকক মানে আজি কমগৈ ভিডিঅ'টোত মানে প্ৰথমে গৈ লওঁ তালৈ ডিলালে হয় নাই সেইটো চলো কমগৈ তালৈ গৈ কিনে আৰু বন্ধুসকল এতিয়া মানে ওলাই যাওঁ আৰু সেইফালে পেহীটো চাওঁ না পেহীটো আজি মানে পূৰা ফটোশ্বুট কৰিছে মানে যোৱাৰ আগতে মানে গম পায় আৰু মাইকী মানুহৰ কথা হয় নাই ফটোটো মেইন নহয় ন তো যি কি নহওক চলো বাইকখন কিন্তু বাইক চলোৱা মানে মজাই বেলেগ হয় নাই এই মানে গাড়ী চাই মানে চলাইছিলে মানে কিমান এটা ফিল আহে হয় নাই মানে ক'ৰবাত যদি ৰাস্তাত যোৱা হয় কিবা এটা মানে ফিল আহে কিন্তু বাইকত মানে গোটেই মথা চথা সোমাই কিনে পূৰা ফিল আহে কিন্তু যেতিয়া মানে ঠাণ্ডা দিনত জেকেট চেকেট নিপিন্ধাকে যদি চলোৱা হয় তেতিয়া মানে ফিলটো আৰু মজা হৈ যায় ৰাতিপুৱা মানেহে গম পাব মানে ৰাতিপুৱাহে গম পোৱা যায় হয় নাই মানে জ্বৰ চৰ উঠি কিনে অৱস্থা নাইকিয়া হৈ যায় আৰু সেইটোৱে আৰু নহয় নেলা বন্ধু লগ পাইছোঁ আকৌ আপোনালোকক আৰু মোৰ চেনেলটো যোনে ছাবস্ক্ৰাইব কৰা নাই সিহঁতে ছাবস্ক্ৰাইব কৰি দিব যোনে নতুনকৈ আহিছে মোৰ চেনেলটো সিহঁতেও মানে একেবাৰে মানে ভিডিঅ'টো চাই লওক লাষ্টলৈকে যদি ভাল লাগে আপোনালোকে কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব দেই তো যি কি নহওক মানে চলো আকৌ লগ পাইছোঁ দেই এইফালে ফুকটো হাগি গ'লগৈ মানে বাইকখন দেখি কিনে তো পাই গ'লোগৈ এইফালে আমাৰ মাকুম টাউন পাই গ'লি তো অলপমান আগত মানে লগৰ এটা ৰখি আছে সিও মানে যাব নেকি তো প্ৰথমে লগৰো মানে লগ কৰি লওঁগৈ দেই আৰু ইয়াত মানে যেতিয়া মানে আচলতে ভিৰে লাগি থাকে খাটাৰা ভিৰ মানে খাটাৰা জুই গুলি গুলি আৰু এইফালে ঘাঁহ মানে ভিৰৰ মাজতে আহি গ'ল এইফালে আমাৰ কিম বন গায় কি খবৰ আচলতে মানে কিম বন মানে কি 5 টকীয়া কিম বন গায় হয় নাই 5 টকীয়া কিম বন গায় তো ইয়াতে অঁ নমস্কাৰ তো অলপমান আগতে মানে এই ইয়াতে লগত ৰখি আছে আৰু এইফালে আমাৰ ভাইও বাইকখন মানে পূৰা ষ্টান মাৰোঁতে কিবা এটা ভাগি গৈছিলে বনলে নাই এতিয়া বনলে নাই বাইকখন বনলে মানে ই মাজে মাজে মানে কিবা ঘূৰিলি চুৰিলি মানে ষ্টপি মাৰি থাকেতো তো কেইটা কেইটা মানে গিৰি যায় মানে পৰি যায় নতুন নতুনকৈ শিকিছে যে তো সেইটো কাৰণে এটা ইঞ্জিনৰ মানে ইঞ্জিনৰ হেৰিটো মানে কিবা ওপৰৰ হেৰি গাঁতডোখৰ মানে ফাটি গৈছিলে তাৰপৰা বনাব দিলে বহুত দিন লাগিলে কিন্তু এতিয়া বনি গ'ল আকৌ মানে আকৌ মানে কভি নেহি চুলি জেগা বুলি কয় যে চবো খাটা ন আজিকালি চবেই মানে দোচিলা প্ৰাণী ন সেইটো কাৰণে যিমান ভাগিলোঁ দিলোঁ মতলব নাই আকৌ মানে ষ্টাৰ্ট হৈ যাব জনতা বিৰি এটা দিম জনতা বিৰি জনতা বিৰি গ'ল ফ্লেগ ঠিক আছে
তো তোলো বন্ধু কল আকো লক আছো আৰু সাবস্ক্রাইব কৰিবি নে নে কোৱা নাই খাটা ভি মানে পালে খাটা ভি তো এই ফালে লগৰ মানে লৈ লগা প্ৰথমে লগৰ মানে ঘৰতে ৰখি আছে বুলে তো তাৰপা যাং সার্ভিসিং দিবলে আৰু লগতে মানে মোৰ বাইকখনো মানে সারপ্রাইজ দিম মানে মিথুরা সারপ্রাইজ সারপ্রাইজ তো এইফালে পাই গলো মিস্টার ভাইরাস কি খবর আপনার মোর একদম মানে রগর চলি একদম রগর নাকি রগর চলি রগর রগর তো আমার মিস্টার ভাইরাস আর ইয়াকো আমরা লই যাও ডিলার চলো উঠা পাছলে ভালকে উঠা দেই জুতাজু পিনলো ডাক বহিব জুতাজু পিনলো ঠিক আছে মো ভকিত মোর মাটি লগা না আৰু এই ফালে আমাৰ মহাশয় মানে ধুনীয়াকৈ জোতাটো পিন্ধি ললে আৰু আহা ভালকে বহিবা দেই ডাক নবহাবা দেই বন্ধু কল চলাও এতিয়া মানে যা উঠে থ্ৰী এম ডিনাৰ আৰু এইফালে আমাৰ চিকেন ডিনাৰ আৰু এইফালে আমাৰ ভাই কালকে বিজি সাতাৰা বিজি মানে চলো বন্ধু কল লগ পাইছো আপোনালোক দেই আৰু বন্ধু কল আমি মানে আহিলোঁ এই ঠাণ্ডা লাগিবলৈ ষ্টাৰ্ট হৈ গ'ল দেই আৰু এইফালে পাই গ'লোহি কে টি এম ডিলাৰ আৰু এইফালে আহি মানে ভিতৰলৈ সোমাই আহিলোঁ আৰু এইফালে আমাৰ মানে আজি ডক্টৰ এইখন চলাইছে চাওঁ না সাতাৰা বাইক এখন আহিলে মানে ইয়াত সাতাৰা বাইক চলাইছে আজি আৰু এইফালে বনাই আছে অলপ বাহিৰলৈ গৈ লওঁ প্ৰথমে হাই একদম মজা আৰু বন্ধুসকলে এইফালে তলৰ পৰা মানে ওপৰলৈ আহি গ'লো আৰু চাওঁ না এইফালে আমাৰ উপমা চাওঁতে সেইখিনি মানে কিবা মিটিং পাতিছে নিচিনা লিখি ন বাইকখিনি আৰু এতিয়া ভিতৰলৈ আহি গ'লোঁ এইফালে চবেই মানে বিজি হৈছে আৰু এইফালে মিথুৰা কিবা কামত বিজি হৈছে আৰু হাস্কিউ হানা না কি বুলি কৈ দিয়ে এখন যে সেইখন আগতে মানে বগাখন আছিলে আজি এতিয়া মানে এখন কলাখনো আহি গ'ল দেই যদি কাবাক লাগে আহি যাবি এখন নিবলৈ আৰু অলপমান ঠাণ্ডা পানী গিলাচ খাই লওঁ আহোঁতে পূৰা ধুই চুলি সোমালে যে চকুত কিবা মানে গুণামে কৰি নিচিনা হৈছে চকুটো ধুই লওঁ দেই অলপ কম বাৰু সেইফালে মিথুদাক মানে এফালে মিথুদা আচলতে মানে যেতিয়া পৰা মই বাইকখন মানে ৰেপিং কৰিলোঁ আৰু হেণ্ডেল লগাইছিলোঁ তেতিয়া মানে মিথুদা মানে দেখা নাছিলে আৰু আজিকালি মানে মিথুদাও পূৰা মানে খাতৰা ব্লগ বনাই ন আৰু সেইফালে মোৰ বসন্তিখনতো মানে ভিৰ অলপমান বনাইছে মিথুদা প্ৰথম ওচৰৰ লগ পোৱা নাই ন বাইকখন মোক মানে ৰেপিং ৰেপিং হোৱাৰ পিছত নাপাওঁ আজি আজি পাইছোহি কাৰণ আজি তোমাৰ বাইকখন পালোঁ তাৰপৰা পোৱাৰ পিছতে কি হ'ল এতিয়া চাম আৰু বাইকখন এপাক চলাই চাবলৈ একদম আৰু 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 বন্ধুসকল বহুতে আচলতে কমেণ্ট কৰিছিলে মই কৈছিলোঁ যে BS4 আৰু BS6ৰ মাজত পাৰ্থক্য ন BS4 আৰু BS6ৰ মানে পাৰ্থক্যটো এতিয়া মানে মিথুদাই মানে মিথুদাই ক'ব হা দেই তো বাইকখন চাৰ্ভিচিং সেইফালে হ'ব বাৰু এইফালে মানে এতিয়া জব কাৰ্ড না কি বুলি কয় সেইটো বনাইছে আৰু এতিয়া মানে এনেই এক্সাম্পল ধৰক এখন হৈছে কি BS6 আৰু ইয়াত মানে এতিয়া BS4 নে BS4 নাই হা BS4 এইখন সেইটোৱে মানে বহুতে আচলতে কনফিউজ লাগি থাকে ন BS4 আৰু BS6ৰ মাজত মানে কিনো ডিফাৰেন্স মানে কিনো পাৰ্থক্য আছে সেইটো কনফিউজ হয় তো মিথুদা আপুনি এটা ভিডিঅ'ত কৈ দিয়ক সেইকাৰণে মানে ইনষ্টাগ্ৰামত লাইভ আহোঁতে মানে বহুতে সুধি আছিলে তাৰ পাৰ্থক্যটো ইনষ্টাগ্ৰামৰ পৰা ক'লোঁ বাৰু কিন্তু মানে ইয়াত ভিডিঅ'ত কোৱা নাই ন তো এতিয়া BS4 আৰু BS6ৰ পাৰ্থক্য কি BS6 আৰু BS4ৰ পাৰ্থক্য কৈ আছোঁ আপোনালোক চলো এখন টোটেলি দেখিছে BS6 এখন আছে কি BS6 RC এখন 390 নেকি এখন RC 390 সর্বপ্রথমে BX6 ত টোটেলি লুক চেঞ্জ কৰিলে এখন আপগ্রেড কৰিলে ঠিক আছে আৰু এক্সজস্ট হবলৈ বাদ কৰিছে আপনি এক্সজস্ট সব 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 সেন্স আগৰ মানে আগৰ যোনখন মানে 390 আছিলে এখন মানে এক্সজস্ট মানে ব্লেক মানে ব্লেক আৰু এখন যোনখন আছিলে এফালে খাতাৰা মানে গেহেৰা ইয়াৰ টোটেলি সাউণ্ড টাউন তুমি ইয়াৰ বাইকখনৰ ৰিভিউ অলৰেডি দিয়া আছে এখনো একদম মানে খাতাৰা গুলি চলাই কিনে আপোনালোকক ৰিভিউ দিছিলো আগতে যিখিনি পলিউচনৰ কাৰণে বহুত ছেভ কৰিছে আগতে ইমানখিনি হেৰি নাছিলে তো তাৰপৰা প্ৰতিটো বস্তু সৰু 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 চেঞ্জিং হৈ আহি আছে BS6ত মই তোমাক ভালকৈ গোটেইখিনি বস্তু বুজাই দিম এনেকৈতো এতিয়া মই বুজাই দিলে ন মই প্ৰতিটো বস্তু দেখুৱাই দেখুৱাই বুজাই দিম কোনটো বস্তু চেঞ্জ হ'ল কি কথা তেতিয়া আপোনাৰ সম্পূৰ্ণ বুজিব দুখন মাজত বাইকৰ মাজত কি ডিফাৰেঞ্চ আছে মই আপোনাৰ পুনৰ নেক্সট ভিডিঅ' এটা পলাকৰ লগত ধুনীয়াকৈ BS6 আৰু BS4ৰ মাজৰ ডিফাৰেঞ্চ কি কি মই ধুনীয়াকৈ বুজাই আছোঁ আপোনালোকে চাই ভাল পাব অঁ তেতিয়া মানে কি এতিয়া মানে BS4 নাই ইয়াত হা তো BS4 এখন আনি ল'ম তাৰপৰা BS4 এখন অনাৰ পিছত মানে এইটো চেঞ্চ হ'ল এইটো চেঞ্চ হ'ল এইটো ইয়াৰ পাৱাৰটো কমি গ'ল ইয়াৰখনত ইয়াতো বেছি হৈ গ'ল মানে চব মানে তেতিয়া দেখাই গ'লে ভাল হ'ব ন কাৰণ কি ইয়াত যিমানখিনি আছে চব মানে BS6ই আছে তো এতিয়া সেইটো কাৰণে আপোনালোকে ভালকৈ বুজি নাপাব
আৰু বন্ধুকল তে মানে মোৰ বাইকখনে মিঠুদা চলাব দিয়া কেনেকুৱা লাগে হয় না আসলে মানে আগৰ যোনখন মানে এটা আপোনাক দেখাম আগৰখন কেনেকুৱা হৈছিলে তো আগৰখন এটা টোটেলি মানে ব্লেক হৈ গ'ল মুখন আৰু মোৰ বাইকখন মানে এটা মিঠুদাই নাম দিলে নাম নামটো হৈছে কি আৰু বন্ধুকল এফালে মানে মিঠুদাই মানে মোৰ বাইকখনৰ নাম দিছে কি বনৰ পক্ষী বনৰ পক্ষী মিনিংটো এটো হৈ গ'ল বনৰ পক্ষী মানে আপোনালোকে আপোনালোকে হয়তো বনৰ পক্ষী মানে বেলেগ কিবা বুজিব ন আচলতে বনৰ পক্ষী মানে সেইটো বনৰ পক্ষী নহয় বনৰ পক্ষী মানে হৈছে কি কৈ দিয়কচোন বনৰ পক্ষী বনৰ প্ৰাকৃতিকৰ লগত আমি থাকো জড়িত হৈ থকা মানুহ কাৰণ কেলে আমি গাঁৱত থকা মানুহ একচুৱেলি বনৰ মাজত হাবিৰ মাজত আমি থকা আৰু পক্ষী হৈছে মানে চৰাই তো এখন চৰাই নিচিনা সদায় উৰি থাকে পলাকৰ লগত নাম হৈ গ'ল বনৰ পক্ষী তো আপোনালোকে শুনিবলৈ পাইছে এখন আজিৰ পৰা বাইকখনৰ নাম বনৰ পক্ষী বনৰ পক্ষী আপোনালোকে মনত থৈ দিয়ক দেই ঠিক আছে আপুনি আহি থাকক আৰু এফালে মানে মিঠুদাই এক চকৰ মানে মাৰি আহিবগৈ এতিয়া আৰু মোৰ মানে বনৰ পক্ষীখন লৈ কিনে আৰু আপোনালোকক মানে এতিয়া দেখাম এতিয়া মোৰ বাইকখনৰ লুকটোনো কেনেকুৱা চেঞ্জ হৈ গ'ল নাই মানে এখন এখন হৈছে কি অৰিজিনেলখন মানে এখন যদি দেখাওঁ মানে তেতিয়া আপোনালোকে গম পাই যাব কি কিনো চেঞ্জ কৰিলোঁ মোৰ বাইকখন কেনেকুৱা লুকটো মানে আগতে কেনেকুৱা আছিলে আৰু এতিয়া কেনেকুৱা হৈ গ'ল আপোনালোকে গম পাই যাব আৰু তাৰ পাছতে মানে এইফালে পাছফালে BMW মা কথমৰে সেইখন মোৰ মানে BMW ড্ৰিম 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 কেতিয়া যে ল'ব পাৰিম আৰু মানে 10টামান জনম লাগিব চাগে 10টামান নহ'লেও 30টামান জনম লাগিব তাৰপৰা হ'লো তেতিয়াহ'লে ল'মগৈ মই যেনেকৈ ল'মগৈ মই কৈছোঁ নহয় আৰু মোৰ বনৰ পক্ষীখন আপোনাৰ মিঠুদাই চলাই গৈছে আহিব দিয়া তাৰপৰা আকৌ লগ পাইছোঁ দেই এইফালে মিঠুদা মানে এক চকৰ মাৰি আহি গ'ল কেনেকুৱা লাগিলে মিঠুদা মানে হেণ্ডেলটো যেতিয়া পৰা লগালো ন তেতিয়া পৰা একদম মানে বেলেগ মানে বেলেগ মানে কি একেবাৰে বেলেগ আৰু বন্ধুসকল এতিয়া আপোনালোকক দেখাম এতিয়া এখন যোনখন মানে অৰিজিনেলকে আহে যে এখন অৰিজিনেলকে অহা এখন RC 200খন আৰু যোনখন মানে মোৰ অলপমান মডিফিকেশ্যন দিয়া এখন হৈছে কি এখন মডিফিকেশ্যন RC 200 তো এতিয়া আপোনালোকক দেখাম এতিয়া মই কি কিনো প্ৰথমতে আপোনালোকক দেখাইছোঁ লুকটো মানে লুকটো এখন হৈছে কি অলপমান মডিফিকেশ্যন দিয়া তো অলপমান মানে ৰেপিং চেপিং মাৰি থোৱা এফালে হেণ্ডেল চেণ্ডেল মানে হেণ্ডেল বাৰ চেঞ্জ কৰা আৰু এখন হৈছে কি একেবাৰে অৰিজিনেলখন মানে জন্মগত এখন হৈছে কি জন্মগত তো আপোনালোকে এফালে দেখোঁতে গম পাইছে কিমানখিনি মানে ক'ব গ'লে কিমানখিনি মানে চেঞ্জ হৈ গ'ল গম পাইছে আৰু দেখোঁতে হয় নাই আল্টা মানে কেলে গম নাপাবি হয় নাই গম পাবি নহয় তো প্ৰথমতে মানে মই এইফালে এইখন খুলি দিলোঁ এখন খুলিলোঁ এডাল খুলিলোঁ এইফালে সেইফালে নাই মানে এফালে হিংডাল মহ হিংডাল এফালে নাই আৰু এখন টিকাছ টিকাছ এটাও নাই মানে টিকাছ এটা ৱাই দিলোঁ হা তো ছেকেণ্ডতে মানে এখন এখন হৈছে কি জন্মগত ন তো মই ইয়াত মানে ৰেপিং মাৰি দিলোঁ অলপমান মানে গাৰ্ফিচ পেপাৰ চেপাৰ মাৰি দিলোঁ সেইটো আৰু থাৰ্ডতে হ'ল কি এখন আচলতে বহুতে মানে লুকিং গ্লাছখন খুলিলে মানে লুকটো অলপ ভাল লাগিব বুলি ক'লে তো সেইটো কাৰণে মই লুকিং গ্লাছখন এখন জন্মগতভাৱে এবাৰ লাগি থাকে বাৰু দেই তো এফালে লুকিং গ্লাছখনো এফালে খুলি দিলোঁ আৰু থাৰ্ডতে হ'ল কি হেণ্ডেলটো মানে আচলতে আপোনালোকে চাব পাৰে ইয়াত ইয়াৰ হেণ্ডেলটো মানে পূৰা ইমানখিনিলৈকে পায়ে ন তো ইয়াত মানে পূৰা লাগোং লাগোং হৈ থাকে ন তো আৰু মোৰ মানে মোৰ এখনত হ'ল কি আগতে এনেকৈ আছিলে ইয়াত আছিলে কিন্তু আজিকালি মানে ইমান ডোখৰ উঠি গ'ল আৰু সেইটো মানে উঠি যোৱাৰ কাৰণে এতিয়া চলাই কিনে পূৰা মানে খাটাৰা মানে মজা লাগে আৰু দেখিলে আপোনালোকে তো এয়া হৈছে কি লুকটো এখন অলপমান ৰেপিং মানে অলপমান মডিফিকেশ্যন দিয়াৰ পিছত আৰু সেইখন হৈছে কি এখন হৈছে কি অৰিজিনেল জন্মগত তো আপোনালোকে দেখি পালে এতিয়া কিমানখিনি মানে চেঞ্জ হৈ গ'ল মোৰ বাইকখন আৰু চেঞ্জ কৰিব আছে অঁ দাদা কওকচোন আপোনাৰ জব কাৰ্ডখন বনোৱা হৈ গ'ল ভিতৰত আপোনাৰ বাইকখন চাৰ্ভিচিঙৰ ভিতৰত সোমাব তেতিয়ালৈকে আপুনি ধুনীয়াকৈ ব'লক চাহ তাহ নহয় এটা কাম কৰিম ব'লক ধুনীয়াকৈ বস্তু এটা বনাই আছোঁ এইটো খাম চলো মানে টেঙা আজি টেঙা খাম টেঙা আচলতে মানে যেতিয়া পথাৰত যে পথাৰত ধান চান কাটোগৈ যে তেতিয়া মানে টেঙা খাই ভাল লাগে কিন্তু দিলাত খাই কেনেকুৱানো মজা লাগে চাঙে চোন খাই চাংগে নহয় এনেও আৰু এইফালে তলৰ পৰা আকৌ আহি গ'লোঁ ভিতৰলৈ আৰু এইফালে আমাৰ ভাবিজীয়ে কাটি আছে কি টেঙা হয় এইটো কি টেঙা হা ৰবাব টেঙা মানে নাম মানে চবেই বেলেগ বেলেগ কয় মই যেনেকৈ মই হেৰি বুলি কওঁ ৰঙা টেঙা বুলি কওঁ ৰঙা টেঙা মানে সেই বৌদ্ধ ভাষাত কি এইটো কি বুলি কি টেঙা বুলি কয় আপোনালোকৰ ভাষাত এইখিনি আচলতে পথাৰ সজাত হ'বলৈ পথাৰত খাই ভাল লাগে ন তো আজি খাম কেতিয়া দিলে আৰু এইফালে ভাবি যে কাটি মেলি লৈ আনিলে মিঠাই তো ৰঙা ৰঙা মিঠাই এতিয়া আমি অলপমান খাই দিওঁ কেনেকুৱা লাগে টেষ্টিটো হয় নাই তো এইখিনি খাই দি গাওঁ দেই কেনেকুৱা লাগে খাব নেকি নালাগে বেলেগ দিন খাবি একেলগতে খাম ন বেলেগ দিন খাব দেই বতা খাবি দেই তহঁতি মই খাই লওঁ এইখিনি মই বেছিয়ে খাওঁ দেই আৰু মোৰ বাইকখনৰ নামৰ কাৰণ মানে বনৰ পক্ষীখনৰ পাৰ্টি দেই
তো ফাইনালি গাইজ বলে সাবলিং ডাবল দিয়া হৈ গল হামুখ মানে বাহাল গল মানে দিয়া হৈ গল বাহালে লৈ গল যে ৰাতি হল যে এটা মানে ঘৰ যামগে দিয়া আৰু এফালে পুৰা লেংকা কৈ জানা গুটে কিডনি সিডনি জি জি আছে গুটে খিনি উলিয়াই দিনে পুৰা লেংকা মানে ব্লাউজ চ্লাউজ পেটিকোট চেটিকোট সব মানে খুলি দিনে ফুল লেংকা কৈছে তো যিখিনি সময় এতিয়া ঘৰ যাওঁ যিহেতু আন্ধাৰ হৈ গল সেইটো কাৰণে ঘৰ গৈ কিনে লগ পাম দেই আকৌ আপোনালোকক বাই বাই দেই।